তোমালোক বহুতৰে ইমেইল আইডি ভেৰিফাইড হৈ থকা নাই চাগে NSPত নিশ্চয় তোমালোকে NSP লগ ইন কৰি দেখিছা তো এইটো কেনেকৈনো কৰিবা কেনেকৈ ইমেইল আইডিটো লিংক কৰিবা আৰু লগতে আধাৰ যদি চিডেড নাই এইটো কেনেকৈ চিড কৰিব পাৰি গোটেই ডিটেইলছখিনি মই এতিয়া দেখাই দি আছোঁ লেপটপত অ'পেন কৰি প্ৰফাইলটোত ধুনীয়াকৈ লগ ইন কৰি কেনেকৈনো চেক কৰিব লাগে গোটেই ডিটেইলছখিনি দেখাই দি আছোঁ তোমালোকে চাই পেলাই নিজে নিজৰ ফোনত কৰিব পাৰিবা নহ'লে নিজৰ কোনোবা এখন দোকান চিনাকি দোকান আছে তাত গৈও কৰাব পাৰিবা তো দেখাই দিছোঁ মই তোমালোকে জাষ্ট খালি চাই লোৱা আৰু গোটেই প্ৰচেছটো কমপ্লিট কৰিবা লগে লগে তোমালোকৰ ইমেইল ভেৰিফাইড হৈ যাব NSP প্ৰফাইলটোত আৰু তোমালোকৰ যিটো আধাৰ চিডেড হৈ থকা নাই এইটো চিডেড হৈ যাব তো মই দেখাই দি আছোঁ তোমালোকে ভালকৈ এতিয়া চাই লোৱা মই লেপটপৰ স্ক্ৰীণত দেখাইছোঁ প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'বা মই ফায়াৰফক্সত কৰিছোঁ কাৰণ ইয়াত অলপ সুবিধা হয় চব বস্তু আহি যায় তো NSP বুলি মই চাৰ্চ কৰিছোঁ প্ৰথমেই পৰ্টেলটোত এই ব্ৰাউজাৰটোত চোৱা ইয়াত বহুতকেইটা অপশ্যন আহিছে কিন্তু NSP স্কলাৰশ্বিপত ষ্টুডেণ্ট যিটো অপশ্যন আছে তাত মই ক্লিক কৰিম চোৱা ষ্টুডেণ্টত ক্লিক কৰিছোঁ ক্লিক কৰাৰ লগে লগে ডাইৰেক্ট মানে প্ৰফাইলটো আহি যায় লগ ইন কৰা অপশ্যন তো OTRত লগ ইনত ক্লিক কৰিলোঁ চিম্পলকৈ ক্লিক কৰিছোঁ বছ চোৱা মোৰ এতিয়া পাছৱৰ্ডখিনি আগতীয়াকৈ মই দি থৈছিলোঁ কাৰণে আহি গৈছে তোমালোকে আধাৰ দিও কৰিব পাৰা আধাৰটো অলপ প্ৰব্লেম দি আছে বৰ্তমান গতিকে তোমালোকে OTR নাম্বাৰ যিটো আছে সেইটো দিয়ে লগ ইন ট্ৰাই কৰিবা তো মোৰতো পাছৱৰ্ড ID এইবিলাক দিয়া আছে তো সেইকাৰণে মই এতিয়া খালি এই কেপচা কোডটো ইয়াত এণ্টাৰ কৰিম তো ধুনীয়াকৈ কেপচা কোডটো এণ্টাৰ কৰিছোঁ ইয়াত এটা কথা মনত ৰাখিবা কেপচা কোডটো বহুতৰ ভুল হৈ কাৰণে দেখাই থাকে তো ইয়াত এই কেপিটেল লেটাৰখিনি কেপিটেলত দিবা স্মলখিনি স্মলত দিবা মই চোৱা এতিয়া চব কেপিটেল লেটাৰ আছে কাৰণে কেপিটেল দিছোঁ তেতিয়াহে হ'ব কিন্তু এনেই কিন্তু নহ'ব নট অথেণ্টিকেট এনেকুৱা দেখাই থাকিব তোমালোকৰ নহ'লে তো এতিয়া লগ ইন হৈ গ'ল ফটোখন বেয়া মোৰ ফটোখন কোনো মন নিদিবা বাকী ডিটেইলছখিনি দেখাই চোৱা এই নট ভেৰিফাইড হৈ আছে ইমেইলটো চোৱা এই অপশ্যনটো নট ভেৰিফাইড হৈ আছে আধাৰ কাৰ্ড বাৰু চিডেড হৈ আছে মোৰ KYC কমপ্লিট কৰি থৈছোঁ কাৰণে কমপ্লিট দেখাইছে তো নট ভেৰিফাইড হৈ থাকিলে ক'ত ভেৰিফাইড কৰিবা এইফালে যোৱা ছাইডত অপশ্যন আছে যদি ফোনত কৰি আছা ফোনতো ওপৰফালে 3 ডটছ এনেকুৱাত থাকিব ওপৰত তাত চাও কৰিব পাৰিবা মই লেপটপত দেখাইছোঁ লেপটপত কৰিলে ভাল কিন্তু লেপটপত কৰিব ট্ৰাই কৰিবা তো চোৱা এতিয়া মই ইয়াত এই OTP অপশ্যনটোত ক্লিক কৰি দিলোঁ গেট OTP ইয়াত KYCৰো OTP KYCৰো তেনেকৈ কৰিব পাৰা আধাৰ কাৰ্ডত গেট OTP ক্লিক কৰি দিলে OTP আহিব কিন্তু এতিয়া ছাৰ্ভাৰ প্ৰব্লেম কাৰণে নহ'ব আৰু প্ৰফাইল কিবা আপডেট দিব হ'লে প্ৰফাইলত এয়া অপশ্যন আহি যায় তো মই এতিয়া ইমেইলটো দেখাই আছোঁ তোমালোকক কেনেকৈ আপডেট দিবা তোমালোকে চোৱা ইমেইল আইডিটো আছে ইয়াত তো তোমালোকে ধুনীয়াকৈ ইয়াত এই OTPবিলাক এণ্টাৰ কৰিব লাগিব কেপচা কোড এণ্টাৰ কৰিব লাগিব বাট OTPটো এতিয়া মই চেণ্ড কৰিবৰ কাৰণে ইয়াত গেট OTP ক্লিক কৰি দিছোঁ তো গেট OTP ক্লিক কৰি দিলোঁ ইমেইল আইডি যদি তোমালোকে নতুন দিয়া তেতিয়াও তোমালোকে ইয়াত দি দিব পাৰিবা ইমেইল আইডিটো লিখি ল'বা যদি তোমালোকৰ আগৰটো নট ভেৰিফাইড হৈ আছে তে OTP ক্লিক কৰিবা এতিয়া OTPটো ক্লিক কৰি মই ইমেইল আইডিত চেক কৰিছোঁ নিজৰ ফোনৰ ইমেইল আইডিটো অ'পেন কৰিবা ফোনত গৈ পেলাই তাত মেইল বক্সত চাবা OTP আহি যাব নিজেই তো সেইটো মই এতিয়া ভৰাই দিছোঁ মোৰ ফোনত চাই পেলাই বাৰু মোৰ ইমেইল আইডিটোত গেট OTP দিয়াৰ পিছত OTP আহিল OTPটো মই পাই ইয়াত ভৰাই দিলোঁ যেনেকৈ SMSত আহে তেনেকৈ মেইলত আহি গৈছে OTPটো তো এতিয়া OTPটো মই ভৰাই দিয়াৰ লগে লগে পিছত কেপচা কোড যিটো আছে তলত এই কোডটো মাৰি ফিল আপ কৰিব লাগিব এতিয়া মই ধুনীয়াকৈ ভেৰিফাই ক্লিক কৰি দিম তো চোৱা ইয়ৰ ইমেইল আইডি আপডেট ছাকচেছফুলি ইয়াত তোমালোকৰ সলাবও পৰা ইমেইলটো বা তোমালোকে ভেৰিফাইডো কৰাব পাৰা বা তোমালোকে নট ভেৰিফাইড যদি ইমেইল আইডি দিয়াই নাছিলা তে ইমেইল আইডিটো হেৰিও কৰিব পাৰা ইয়াত চোৱা নট ভেৰিফাইড আছিল প্ৰথম এতিয়া ভেৰিফাইড হৈ গ'ল আৰু তোমালোকৰ আধাৰৰ অপশ্যনটোলৈ আহোঁ আধাৰ মোৰ চিডেড হৈ আছে কিন্তু চিডেড নাথাকিলে কি কৰিবা চিডেড যদি নাথাকে চিম্পলকৈ তোমালোকৰ বেংকত যাবা যিটো বেংকত একাউণ্ট আছে তাত গৈ ক'বা যে মোৰ বেংক একাউণ্টটো আধাৰ কাৰ্ডৰ সৈতে চিড কৰি দিয়ক আৰু তেওঁলোকে এবাৰ চিড কৰি দিলে ইয়াত পটককৈ কিন্তু নেদেখায় দুদিনমান টাইম লয় তো সেইটো ইমান টেনশ্যন নল'বা সেইটো ধুনীয়াকৈ পিছত হৈ থাকিব আৰু ইয়াত চেক ইট অপশ্যন বুলি অপশ্যন এটা আহে কেতিয়াবা আধাৰ কাৰ্ডৰ হেৰিটোত তো সেইটো চেক কৰিব পাৰা ইমান একো টেনশ্যন ল'বলগীয়া নাই তো ইয়াত গেট OTP অপশ্যন আছে I এগ্ৰি কৰি দিছোঁ মই বাৰু এইটো কিন্তু এতিয়া নহয় কাৰণ ছাৰ্ভাৰ প্ৰব্লেম হৈ আছে এইবিলাকৰ তো এতিয়া এইবিলাক কৰিব নোৱাৰিবা জাষ্ট মই অপশ্যনকেইটা দেখাই দিছোঁ তোমালোকক যাতে তোমালোকে বস্তুটো বুজি ল'ব পাৰা তো এনেকুৱা অপশ্যনবিলাক আছে এতিয়া মানে আধাৰ ছাৰ্ভিচ আনএভেইলেবল সেইটো দেখিছা তোমালোকে আনএভেইলেবল হৈ আছে কাৰণে এতিয়া নেদেখাব তো চিম্পল এইখিনি আৰু আপডেট অপশ্যনো ইয়াত আছে কিন্তু এতিয়া আপডেট নহ'ব এতিয়া ছাৰ্ভাৰ প্ৰব্লেম হৈ আছে হ'লেও মই অপশ্যনটো দেখাই দিছোঁ যাতে অপশ্যনটো তোমালোকে গম পোৱা কথাটো তো এনেকুৱা আছিল প্ৰচেছখিনি আৰু বাকী প্ৰফাইল যিখিনি আছে গম পাইছা চেঞ্জ পাছৱৰ্ড ইয়াত কৰিব পাৰিবা তোমালোকৰ পাছৱৰ্ড যদি নতুন আহে তোমালোকে পাছৱৰ্ড চেঞ্জ কৰা অপশ্যন হ'ল এইটো তো তোমালোকৰ ফোনত যদি পাছৱৰ্ড কিবা আছে নিজৰ মতে দিব পাৰিবা তো এইখিনি আছিল চিম্পলকৈ